প্রিয় দর্শকসকল, আপোনালোকৰ প্রিয় অনুষ্ঠান কেপচৰ 5 মিনিটৰ পেট পূজাৰ আজিৰ খণ্ডটি এগৰাকী বিশেষ ব্যক্তি লৈ মই উপস্থিত হলোহি। আজিৰ খণ্ডটিৰ অতিথিগৰাকী হৈছে খুব স্পেশাল, কাৰণ আমি আমাৰ অনুষ্ঠানটো আৰম্ভ হওঁতে আমি কৈছিলোঁ যে যিসকল আমাৰ চেলিব্ৰিটিয়ে অনুষ্ঠানত অংশগ্ৰহণ কৰে তেওঁলোকৰ লগত সমসাময়িকভাৱে আপোনালোকে আমাৰ এই অনুষ্ঠানত ভাগ ল'ব পাৰিব। আৰু সেই সূত্ৰে আমি আমাৰ যোগাযোগ এটা নাম্বাৰ দিছিলোঁ আৰু সেই নাম্বাৰটোত এগৰাকী ব্যক্তিয়ে আমালৈ কিছুমান তেওঁ বনোৱা ৰেচিপিৰ ফটো আমালৈ পঠাইছিলে আৰু ইমানেই ভাল লাগিলে আচলতে আমি তেওঁক মাতিবলৈ আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰাবলৈ আমি বাধ্য হ'লোঁ। আৰু মোৰ লগত আজি উপস্থিত আছে ফুড স্পেচিয়েলিষ্ট মিতালী কলিতা। স্বাগতম জনাইছোঁ বাইদেউ। নমস্কাৰ। অনুষ্ঠানটোৰ বিষয়ে আপুনি কেনেকৈ গম পালে অকণমান কওক। মই এইটো চাওঁৱেই, মানে যিহেতু মই গৃহিণী, দুপৰীয়া ভাতকেইটা খাই উঠি আহি টিভিটো লগাই চাওঁ, চাই পেলাই মই খুব ভাবোঁ যে আমিও যদি তেনেকৈ পালোঁ হয় প্লেটফৰ্ম এখন তেনেকৈ সেই তাৰপিছত তাতেতো লিখিয়ে দিলে আপোনালোকে অপশ্যন এটা দি দিছে যে এনেকৈ হেৰি কৰিব পাৰে, তেতিয়া মই ফোন নম্বৰটো টুকি পঠিয়াই দিলোঁ। তাৰপিছত তেওঁলোকে হয়তো ভাল পালে, আপোনালোকে ভাল পালে, ভাল পাই মোক মাতি দিলে। আৰু যেতিয়া আপোনালোকে ফোনটো গৈছিলে DY365ৰ কেপচৰ 5 মিনিটৰ ফালৰ পৰা, তেতিয়া আপোনাৰ অনুভৱ কেনেকুৱা? বহুত ভাল লাগিছে। কিন্তু ইয়াৰ আগতেও আপুনি বহুকেইটা অনুষ্ঠানত এনেকুৱা প্ৰতিযোগিতা আপুনি অংশগ্ৰহণ কৰিছে আৰু বিজয়ী হিচাপে আপুনি ঘোষিতও হৈছে। সমসাময়িকভাৱে আপুনি কেইবাটাও এনেকুৱা ৰন্ধন শৈলীৰ অনুষ্ঠানত আপুনি বিচাৰকৰ আসনো বিৰাজমান কৰিছে। হয়, বিচাৰ কৰা সময় এতিয়া তেনেকুৱা বিচাৰে, সেইকাৰণে মই যাওঁ। আৰু ইমানো বেছি স্পেচিয়েলিষ্ট হোৱাও নাই আৰু ইমান নিজক নাভাবোঁ, শিকিব বহুত আছে। আৰু ৰন্ধনৰ ক্ষেত্ৰত আপুনি বহুখিনি লিখা মেলাও কৰোঁ আজিকালি, মানে কিবা এটাতো কৰিব লাগে, সেইকাৰণে লিখি থাকোঁ। আপোনাৰ এটা আমি মই পঢ়িছিলোঁ মষ্ট প্ৰবেবলি ছ'চিয়েল মিডিয়াত, কিবা কিবি লাড্ডু বুলি আপুনি এটা লিখিছিলে, গতিকে দেখিবলৈ বিৰাট ধুনীয়া লাগিছিলে। আজি সেইটোৱে মই বনাম। আজি কিবা কিবি লাড্ডুটো মই নামটো মানে মই তাতে অলপমান ৰসিকভাৱে দিছিলোঁ। সেইটো সময়ত মানে মই যিখিনি ঘৰত পাকঘৰত মই যিটো অনুভৱ কৰিছোঁ সেই অনুভৱটোকে মই লিখি দিছোঁ। কিবা কিবি লাড্ডুটো অলপ বেয়া শুনি কাৰণে মই নামটো চাহি লাড্ডু দি দিলোঁ। কিন্তু কিবা কিবি লাড্ডুটো ভাল লাগিব, ভাল লাগিব কিন্তু, কাৰণ আমি কিবা কিবি চব বেলেগ বেলেগ ঘৰত থকা বস্তু, মানে চব ৰৈ যোৱা বস্তু। হয়, ৰৈ যোৱা বস্তু। ঠিক আছে, আৰম্ভ কৰোঁ। কি কি লাগিব সামগ্ৰী? ইয়াত প্ৰথমে লাগিব ঘি। আৰু ইয়াতে যদি কি কি বস্তু আছে আপুনি মোক অকণমান কৈ দিয়ে। এয়া আমাৰ মোৰ ঘৰত মানে ব্ৰাউন ব্ৰেডটো চলে, মোৰ ঘৰত যিটো চলে সেইটোৱে মই কৈছোঁ। ব্ৰাউন ব্ৰেডটো যিহেতু আজিকালি স্বাস্থ্যৰ কাৰণে ভাল, আৰু এইটো ব্ৰাউন ব্ৰেডটো মই, এইটো ব্ৰেড কিন্তু কিনা নহয় দেই, এইটো আকৌ মই নিজে বনাওঁ। ব্ৰেড চেডবিলাক প্ৰায় বনাওঁৱেই ঘৰত। এই ব্ৰাউন ব্ৰেড আছিল সকলো নহয়, এটা লোফ আছিলে, তাৰে পৰা আধা আছিলে, সেইখিনি মই কাম কৰি দিলোঁ। অকণমান থকাখিনি কাক দিম? এক পিচ দি মোৰ জুৰিব, কিন্তু ল'ৰাক নুজুৰে, আৰু লাগিব দুপিচমান, তেতিয়াহে পেট ভৰিব। তাৰপিছত কেতিয়াবা বেচন দিব পাৰি, বেচন দিব পাৰি ৰ'ষ্টেড, কিন্তু অকণমান শুকানকৈ ভাজি ল'লে ভাল হয়। মই বেচনৰ সলনি চিৰা আছিল, পাতল চিৰাটো, চিৰাটো শুকানে ভাজি মই গুড়ি কৰিলোঁ এইটো। আৰু নাৰিকলৰ শুকান গুড়িটো চবৰে থাকেই আজিকালি, আৰু ড্ৰাই ফ্ৰুটছটো চব থাকে, খেজুৰ, কাজু, খিচমিচ, আৰু মই চেনীৰ সলনি গুড়টো দি ব্যৱহাৰ কৰিছোঁ। অকণমান গাখীৰ আৰম্ভ কৰোঁ। এয়া মই ইয়াতে প্ৰথম ঘি দিছোঁ, ঘিৰ পিছত মই এয়া ক'লো নহয় ব্ৰেড ক্ৰাম্বটো, চিৰাৰ গুড়ি 4 চামুচমান দিছোঁ, বেছি দিয়া নাই। এয়া খেজুৰ, ড্ৰাই ফ্ৰুটছখিনি, গুড়খিনি দি দিম, শুকান নাৰিকলৰ গুড়ি, বিৰাট ধুনীয়া লাগিছে দেখিবলৈ, মোৰ মানে মুখত পানী আহি গৈছে। খাবলৈও খুব সোৱাদ হয় আৰু হেল্ডিও হয় ন, বিৰাটেই ধুনীয়া লাগিছে বাইদেউ। দেখি মানে মই ৰখি থাকিব পৰা নাই আচলতে, কেতিয়া মোৰ সময়টো আহে খাবৰ কাৰণে। টেষ্ট এইবোৰ মই এনেই অকণমান মানে কালাৰফুল কৰি দিছোঁ, তেতিয়া ল'ৰা ছোৱালীবিলাকো ভাল পাব। হয়, খুবেই ধুনীয়া লাগিছে বাইদেউ। আৰু মই ভবা নাছিলোঁ এনেকুৱা যে সৰু সৰু ৰৈ যোৱা অকণ বস্তু দি ইমান ধুনীয়া এটা লাড্ডু বনাব পাৰি। মই অকণ টেষ্ট কৰোঁ, কাৰণ কৈ আছোঁ মই ৰখি থাকিব পৰা নাই। খুৱাই দিওঁ।
বিৰাটেই ধুনীয়া হৈছে, বিৰাটেই ধুনীয়া জানো কি হৈছে। থেংক ইউ ছ' মাছ আচলতে ইমান ধুনীয়াতে লাড্ডু বনাই শিকোৱাৰ কাৰণে আমাক। প্ৰিয় দৰ্শকসকল, এনেকুৱা বহুত ধুনীয়া ধুনীয়া ৰেচিপি লৈ আমি আপোনালোকৰ ওচৰলৈ আহি থাকিম, চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল ডি ৱাই 365 এন জোনাক আৰু আপোনালোকৰ প্ৰিয় অনুষ্ঠান কেপছৰ 5 মিনিটৰ পেট পূজা।